আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো তাসমিয়া মজিদে। ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ আছে আৰু ন্যায় নেপৰাকৈ হৈ থকা বৰষুণৰ ফলত বিভিন্ন ঠাইত বানাক্ৰান্তৰ জীৱন দুৰ্বিষহ হৈ পৰিছে। ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নদী বিপদসীমাৰ ওপৰেদি বৈ আছে। সম্প্ৰতি 25খন জিলাৰ 24 লাখতকৈ অধিক লোক বানৰ কবলত আছে। বাঢ়নী পানী আৰু গৰাখহনীয়াই ঠায়ে ঠায়ে ৰাস্তা ঘাট মথাউৰি তথা দলংসমূহৰ ক্ষতিসাধন কৰিছে। বিশেষকৈ বানপানীৰ ফলত যাতায়াত ব্যৱস্থা অধিক ব্যাহত হৈ পৰিছে। প্ৰায় 44,000 লোকে 276টা আশ্ৰয় শিবিৰত বাহৰ পাতি আছে। অন্যদে আজি পৰ্যন্ত বানৰ ফলত 88জন লোকে প্ৰাণ হেৰুৱাইছে। সংশ্লিষ্ট জিলা প্ৰশাসনসমূহে ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বাহিনীৰ সহযোগত উদ্ধাৰ আৰু সাহায্য অভিযান অব্যাহত ৰাখিছে। আজি পুৱালৈকে 130জন ব্যক্তিক উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ প্ৰেৰণ কৰা হৈছে। ইফালে ভূটানৰ পৰা এৰি দিয়া পানীৰ ফলত ওদালগুৰি জিলাত কেইবাখনো গাঁও প্লাবিত হোৱাৰ লগতে শস্যভূমিৰ বৃহৎ ক্ষতিসাধন হয়। জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ৰিহণ দৈমাৰীয়ে আজি জিলাখনত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ লয়। একেদৰে কামৰূপ জিলাৰ বান পৰিস্থিতি সামান্য উন্নত হৈছিল যদিও কালি ভূটানৰ পৰা নামি অহা পানীৰ সোঁতে বান পৰিস্থিতি অধিক জটিল কৰি তুলিছে। পুথিমাৰী নৈ ছিগা অংশৰে বানৰ পানী সোমাই বিভিন্ন অঞ্চল বুৰাই পেলোৱাৰ লগতে ব্ৰহ্মপুত্ৰ নৈৰ বাঢ়নী পানীয়ে ন ন অঞ্চল পুনৰ বুৱাই পেলাইছে। জিলাখনত এতিয়ালৈকে 166খন গাঁও পুনৰ বানৰ কবলত পৰিছে। ইয়াৰ উপৰিও নেৰানেপেৰা বৰষুণৰ ফলত ধুবুৰী জিলাৰ বান পৰিস্থিতি আজি অৱনতি ঘটিছে। নতুনকৈ অহা বানৰ ফলত জিলাখনৰ ৰাইজ বিপৰ্যয়ৰ সন্মুখীন হৈছে। সম্প্ৰতি জিলাখনৰ 70খন গাঁও বানৰ কবলত আছে। ব্ৰহ্মপুত্ৰ গংগাধৰৰ লগতে উপনৈসমূহৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰেদি বৈ আছে। ভাৰতত কৰোণা ভাইৰাছত আক্ৰান্ত সৰ্বমুঠ 7,53,050 লোকে এই পৰ্যন্ত আৰোগ্য হৈ উঠিছে বুলি কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰিছে। ইয়াকে ধৰি সুস্থতাৰ হাৰ হৈছে 63.12%। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি যোৱা 24 ঘণ্টাত 37,724 লোক কৰোণাত আক্ৰান্ত হোৱাকে ধৰি কোভিড ৰোগীৰ সংখ্যাই 11 লাখৰ সীমা অতিক্ৰম কৰিছে। অন্যদি অসমত এতিয়াও কৰোণাৰ সংক্ৰমণ অব্যাহত আছে আৰু যোৱা 24 ঘণ্টাত আক্ৰান্ত 6জন লোকে প্ৰাণ হেৰুৱাইছে। ইয়াকে ধৰি কৰোণাত আক্ৰান্ত লোকৰ মৃত্যুৰ সংখ্যা 64জনলৈ বৃদ্ধি পাইছে। ডিব্ৰুগড় জিলাত কোভিড 19ত আক্ৰান্ত লোকৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পোৱালৈ চাই ডিব্ৰুগড় চহৰৰ সমীপৱৰ্তী খনিকৰত 100ৰ পৰা 200খন বিচনাযুক্ত এক কোভিড কেয়াৰ কেন্দ্ৰ নিৰ্মাণৰ বাবে ডিব্ৰুগড় জিলা প্ৰশাসনে যাৱতীয় প্ৰচেষ্টা হাতত লৈছে। কালি ডিব্ৰুগড় জিলা উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত এক সংবাদমেলত উপায়ুক্ত পল্লৱ গোপাল ঝাই এই কথা উল্লেখ কৰে। সমান্তৰালকৈ ডি এইচ এছ কে গাৰ্লছ হোষ্টেল, এম ডি কে জি কলেজ আৰু মৰাণৰ জৱাহৰ নবোদয় বিদ্যালয়ত ইতিমধ্যে প্ৰশাসনে 3টা কোভিড কেয়াৰ কেন্দ্ৰ স্থাপন কৰি কাৰ্যক্ষম কৰি তুলিছে আৰু তাত মুঠ 207জন কোভিড আক্ৰান্ত লোকক যাৱতীয় তত্বাৱধানত ৰখা হৈছে। তেওঁ লগতে কয় যে এম চি এইচৰ উপৰিও জকাই আৰু লেজাই কলাখোৱা আদৰ্শ চিকিৎসালয়লৈ কোভিড পজিটিভ ৰোগীক প্ৰেৰণ কৰা হৈছে। ইয়াৰ অতিৰিক্তভাৱে প্ৰশাসনে নাহৰকটীয়া, চাবুৱা, লিঙেৰী আৰু টেঙাখাটত থকা আদৰ্শ চিকিৎসালয়ত ৰোগীৰ বাবে বিচনা সাজু কৰি তুলিছে। জিলাখনত অধিক সংখ্যক কোভিড ৰোগীৰ স্ক্ৰীনিং কৰিব পৰাকৈ স্ক্ৰীনিং কেন্দ্ৰ স্থাপনৰ বাবেও প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে বুলি উপায়ুক্তগৰাকীয়ে সংবাদমেলত উল্লেখ কৰে। ৰাজ্যত থকা কাৰাগাৰসমূহত কোভিড 19ৰ ক্ষেত্ৰত পালন কৰিবলগীয়া সতৰ্কতামূলক নিৰ্দেশাৱলীসমূহ উলংঘা কৰাৰ অভিযোগত অসম মানৱ অধিকাৰ আয়োগে মুখ্য সচিব আৰু কাৰাগাৰৰ দায়িত্বত থকা আৰক্ষী মহাপৰিদৰ্শকক প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিছে। অসম বিধানসভাৰ বিৰোধী দলৰ নেতা দেৱব্ৰত শইকীয়াই এই সন্দৰ্ভত এক অভিযোগ দাখিল কৰাৰ পিছতে আয়োগে এই নিৰ্দেশ দিয়ে। যোৱা 14 জুলাইত আয়োগলৈ প্ৰেৰণ কৰা এক পত্ৰযোগে কংগ্ৰেছ নেতাগৰাকীয়ে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰ আৰু ৰাজ্যৰ অন্যান্য কাৰাগাৰসমূহত কাৰাবন্দীসকল পৰ্যাপ্ত আহাৰ আৰু স্বাস্থ্যসেৱা লাভৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ কৰে। এই অভিযোগৰ ভিত্তিতে আয়োগে অহা 5 আগষ্টৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিছে। শিৱসাগৰৰ ঐতিহাসিক শিৱদৌল চৌহদত কৰ্মৰত 2জন কৰ্মচাৰীৰ দেহত কোভিড 19 পজিটিভ পোৱাত সমগ্ৰ দৌল চৌহদটো আজি কণ্টেইনমেণ্ট জ'ন ৰূপে শিৱসাগৰ জিলা প্ৰশাসনে ঘোষণা কৰিছে। অন্যহাতে দৌলৰ কৰ্মচাৰী এজনৰ বাসগৃহ থকা যমুনা ৰোড নিউ কলনী এলেকাও প্ৰশাসনে কণ্টেইনমেণ্ট জ'ন ৰূপে ঘোষণা কৰিছে। তিনিচুকীয়াৰ বাগজানত থকা অইল ইণ্ডিয়া লিমিটেডৰ তৈলখাদত আজি পুনৰ এক বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা যায়। ইয়াৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আৰু তৈলখাদৰ থলীত কাম কৰি থকা 3জন বিদেশৰ পৰা অহা বিশেষজ্ঞ আহত হয়। আহতসকলক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে। ফলত আজিৰ দিনটোৰ বাবে তৈলখাদত কাম কাজ বন্ধ কৰা হৈছে। তিনিচুকীয়া জিলা প্ৰশাসনে জনোৱা মতে এই অগ্নিকাণ্ড কেৱল তৈলখাদতে সীমিত হৈ আছে। আমাৰ আজি আঞ্চলিক বাতৰিও ইমানেই।